আক্ৰমণ প্ৰত্যাক্ৰমত উত্তাল মধ্যপ্ৰাচ্য ইসৰায়েলক উভতি ধৰাৰ চেষ্টা হিজবুল্লাহ আৰু হুথি বিদ্ৰোহীৰ বোমা বৰ্ষণৰ মাজতে ইসৰায়েলৰ আয়াতুল্লাহ আলী খমেনীৰ কঠোৰ সকিয়নি ইসৰায়েলৰ অন্তিম সময় সমাগত তেহৰানৰ মছজিদত কুকুৰবৰীয়া নামাজৰ পাছত হাজাৰ হাজাৰ লোকক সম্বোধন কৰি ইসৰায়েলক এই হুংকাৰ আয়াতুল্লাহ আলী খমেনীৰ বিপৰীতে হামাস আৰু হিজবুল্লাহক আশ্বাস ইৰানৰ সৰ্বোচ্চ ধৰ্মীয় নেতাগৰাকীৰ হামাস আৰু হিজবুল্লাহৰ সমুখত তাজপাতৰ ঘৰৰ দৰে ইসৰায়েল খহি পৰিব বুলিও ঘোষণা আয়াতুল্লাহ আলী খমেনীৰ খমেনীৰ হুংকাৰৰ কেইঘণ্টামানৰ পূৰ্বে ইসৰায়েলৰ বোমাৰাঘাতত কঁপি উঠিল দক্ষিণ লেবানন দাখিয়া থকা হিজবুল্লাহৰ গুপ্তচৰ সংস্থাৰ মুখ্য কাৰ্যালয় বোমাৰে উৰুৱাই দিয়াৰ দাবী ইসৰায়েলি ডিফেন্স ফৰ্চৰ হাছান নাছাৰুল্লাহৰ পাছত হিজবুল্লাহৰ নৱনিৰ্বাচিত শীৰ্ষ নেতা হাছেম ছাফেইদিনৰ ঘাটি বোমাৰে উৰুৱাই দিয়াৰ দাবী কৰিছে ইসৰায়েলৰ কিন্তু শীৰ্ষ নেতাগৰাকী জীৱিত নে মৃত সেই সম্পৰ্কে এতিয়াও মুখ খোলা নাই হিজবুল্লাহ শিবিৰে বিপৰীতে দাহিয়াৰ বোমা বৰ্ষণৰ প্ৰত্যুত্তৰত ইসৰায়েলৰ সাখিন সেনা ঘাটিত ক্ষেপণাস্ত্ৰ আক্ৰমণ হিজবুল্লাহৰ ভূমধ্য সাগৰৰ পাৰৰ ইসৰায়েলী সেনা ঘাটি তছনছ কৰি দিয়াৰ দাবী হিজবুল্লাহ শিবিৰৰ আক্ৰমণ প্ৰত্যাক্ৰমণৰ মাজতে 5 বছৰৰ পাছত কুকুৰবৰীয়া নামাজত আয়াতুল্লাহ আলী খমেনীৰ অংশগ্ৰহণ উল্লেখযোগ্য ঘটনা হিচাপে বিবেচিত হৈছে মধ্যপ্ৰাচ্যৰ ৰাজনীতিত 2020 জানুৱাৰীত এইদৰে ৰাজহুৱা স্থানত নামাজ পঢ়া দেখা গৈছিল ইৰানৰ সৰ্বোচ্চ ধৰ্মীয় নেতাগৰাকীক সেইবাৰ ইৰানৰ সেনা বিষয়া কাছেম সোলেইমানীক হত্যা কৰাৰ প্ৰতিশোধ লবলৈ ইৰাকৰ আমেৰিকাৰ সেনা ঘাটিত মিছাইল আক্ৰমণৰ পাছত কুকুৰবাৰৰ নামাজত অংশ লৈছিল আয়াতুল্লাহ আলী খমেনীয়ে তাৰ 5 বছৰৰ পাছত প্ৰথমবাৰৰ বাবে ৰাজহুৱা স্থানত দেখা গল ইৰানৰ সৰ্বোচ্চ ধৰ্মীয় নেতাগৰাকী হাজাৰ হাজাৰ লোকৰ সমুখত ৰখা ভাষণত 2023ৰ 7 অক্টোবৰত ইসৰায়েল আক্ৰমণ কৰা হামাসক প্ৰশংসাৰে উপচাই পেলালে আয়াতুল্লাহ আলী খমেনীয়ে পাছে খমেনীৰ এই দাবীৰ বিপৰীতে যুদ্ধ অবিহনে হামাস আৰু হিজবুল্লাহক নিঃশেষ কৰি দিব বুলি ঘোষণা কৰিছে ৰাষ্ট্ৰসংঘত থকা ইসৰায়েলৰ প্ৰতিনিধিগৰাকীয়ে নিউজ ডেস্ক ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই QR কোড Google Play Store to power a News18 app.